হেল্ল' গাইজ, কি খবৰ আপোনালোকৰ? ভালনে বাৰু? মোৰ বাৰু ভালেই। আহকচোন আপোনালোকক মই এটা ভিডিঅ'ৰ মাজলৈ লৈ যাওঁ, যিটো ভিডিঅ'ত মই আপোনালোকক দেখুৱাম যে আমি এইবাৰ গৰম বন্ধত ক'ত ফুৰিবলৈ গৈছিলোঁ। বহুদিন প্লেনিং কৰি ক'ত যাম নাযাম এইবোৰ ডিচাইড কৰি থাকোঁতে আমাৰ গৰম বন্ধ ষ্টাৰ্ট হ'ল, আৰু এয়া 16 তাৰিখে ৰাতি আমি গৈ পালোঁগৈ মৰিয়নি জংচন। ৰাতি প্ৰায় 11:30 বাজিছিলে, আৰু এনেকৈ অপেক্ষা কৰি কৰি আমি মৰিয়নি জংচনতে কিছু সময় ৰ'ব লগা হৈছিলে, কাৰণ আমাৰ যিখন যাবলগীয়া ট্ৰেইন আছিলে সেইখন আহি পোৱাহি নাছিল। আৰু অপেক্ষা কৰি কৰি প্ৰায় ৰাতি 1টামান বজাত 17 তাৰিখে সোমাই গ'ল সেইদিনা। 17 তাৰিখে মানে সেইদিনাখন আৰু ষ্টাৰ্ট হৈছে 1টামান বজাত এয়া আমাৰ ট্ৰেইনখন আহি পালে। আৰু এইটো মোৰ ফাৰ্ষ্ট ট্ৰেইনৰ ইমান লং জাৰ্ণি আছিলে, আৰু এই ট্ৰেইনখন ৰাজধানী আছিলে দিল্লীলৈকে যোৱা। ইমান দীঘলীয়াকৈ ট্ৰেইনত যোৱা অভিজ্ঞতা এইটো মোৰ প্ৰথম আছিল, আৰু আমি এনেকৈ আমাৰ জাৰ্ণি ষ্টাৰ্ট কৰিছিলোঁ মৰিয়নি জংচনৰ পৰা। এয়া ট্ৰেইন আহি পালে, দেখা পাইছেনে বাৰু? ইয়াৰ পাছতে আমি ট্ৰেইনত উঠিলোঁ কৰিলোঁ, তাৰপাছত আমি এয়া হয়তো কিছু দূৰ পালোঁগৈ। তাতে মই এনেই অকণমান ভিডিঅ' কৰি থৈছিলোঁ, মানে ট্ৰেইনখনৰ ভিতৰৰ অৱস্থা কেনেকুৱা আছিলে ধৰক, আৰু আমি হয়তো খানা খাবলৈ লৈছিলোঁ তেতিয়া। এয়া আমাৰ লগত আছিলে অপূৰ্বদা আৰু কল্যাণীও, আৰু কল্যাণীয়ে ধুনীয়াকৈ ৰুমতে ৰুটি বনাই নিছিলে। এয়া অপূৰ্বদা আৰু মোৰ হাজবেণ্ডে, আৰু এয়া অপূৰ্বদা একদম জাৰ্ণি কৰিব পাৰি বেলেগ হেপী। মোৰ হাজবেণ্ড খাই মেলি বাহিৰৰ পৰা আহিছে, আৰু ৰাজধানীত এটাই ভাল, ছেফটিটো ভাল পাইছিলোঁ মই। মাজে মাজে ইয়াত পুলিচো আহি থাকে, টিটিসকলেও চেক কৰি থাকে, আৰু এনেকৈ মই অকণমান দেখালোঁ আৰু দিনৰ অৱস্থাত ট্ৰেইনখনৰ ভিতৰৰ অৱস্থা। তেওঁলোকে কথা পাতি পাতি ভিডিঅ' কৰি কৰি ভিডিঅ' কল কৰি কৰি আমি এনেকৈ বহুত দূৰ পালোঁগৈ। এয়া ক'তনো পাইছিলোঁ মই মনত নাই, অসম হয়তো পাৰ হ'লোঁ, অসম পাৰ হ'লোঁ। ধুনীয়া ধুনীয়া ঠাইবোৰ পাৰ কৰি কৰি আমি ৰেলৰ যাত্ৰাত বহু আগুৱাই গৈ আছিলোঁ, আৰু এনেকৈ আমি গৈ থাকোঁতে পাটলিপুত্ৰ জংচন পাইছিলোঁ। আৰু যিহেতু ট্ৰেইনত যাওঁতে আমি খানা লৈ যাব পৰা নাছিলোঁ, সেইকাৰণে আমাৰ অপূৰ্বদা আৰু মোৰ হাজবেণ্ডে কি কৰিছিলে, তেওঁলোকে অনলাইনেই অৰ্ডাৰ কৰিছিলে এয়া পাটলিপুত্ৰৰ পাছত কোনোবা এটা ষ্টেচনত তেওঁলোকে এইবোৰ অৰ্ডাৰ লৈছিলে, আৰু এনেকৈ আমি পাই গ'লোহি দিল্লী। এয়া দিল্লীত আমি ফ্ৰেছ হ'বৰ বাবে এটা ৰুম লৈছিলোঁ। ৰুমৰ পৰা ওলাই আমি খানা খাবলৈ গ'লোঁ, আৰু এইখন চাওক, আমি দিল্লীত খানা খাবলৈ সোমাইছিলোঁ এখন ৰেষ্টুৰেণ্টত। যিহেতু আমি ভালকৈ এইকেইদিন জাৰ্ণিটোত খাব পৰা নাছিলোঁ, এয়া চাওকচোন খানাত কি কি দিছিলে। ভাত দিছিলে, ভাল আছিলে আৰু খানাটো। খাটো শ্যাম ৰেষ্টুৰেণ্ট আছিল দিল্লীতে, পাহাৰগঞ্জে পৰিব হয়তো। তাৰপিছত এনেকৈ আমি খাই মেলি ফাৰ্ষ্ট দিল্লীত যিহেতু আমাৰ কিছু সময় আছিলে, সেইবাবে আমি দিল্লীত এটা ধুনীয়া মানে ভিউ পইণ্ট চাবলৈ গৈছিলোঁ। এয়া গৈ থাকোঁতে মই কিছু ভিডিঅ' কৰিছিলোঁ দিল্লীৰ ৰাজপথৰ, কিমান ভিৰ দেখিছেনে বাৰু, ব্যস্ত দিল্লীৰ ৰাজপথ। এনেকৈ আমি এখন গাড়ী ভাড়া কৰিছিলোঁ, আৰু গৈ গৈ আমাৰ যিটো ডেষ্টিনেশ্যন, যিটো চাবলগীয়া পাই গ'লোঁ 18 তাৰিখ হৈছিলে এদিনা। এয়া আছিলে টিকেট ঘৰ, টিকেট কাউণ্টাৰ। টিকেট কাউণ্টাৰ আমাৰ 40 ৰুপিজ লৈছিলে, আৰু ফৰেইনাৰ্ছৰ কাৰণে 600 আছিলে। এনেকৈ আমি আগুৱাই গৈ আছোঁ আমাৰ যিটো ভিউ পইণ্ট আছিলে
হোমায়ুকা মকবৰা চাবৰ বাবে এইটো ৱৰ্ল্ড হেৰিটেজ চাইটৰ ভিতৰতে পৰে। সঁচাকৈ ফাৰ্ষ্ট টাইম গৈ বহুত ধুনীয়া লাগিছিলে। আমি দেলহি আহোঁতেও আহিছোঁ, কিন্তু এই মনুমেণ্টটো আমাৰ চাবলৈ থাকি গৈছিলে সময় অভাৱৰ বাবে। আৰু এইবাৰ আমি অপূৰ্বতা আৰু কল্যাণীৰ লগত পুনৰ দেলহিলৈ আহোঁতে আমি হুমায়ুকা মকবৰা অৰ্থাৎ হুমায়ুনৰ টম্বটো চাবৰ বাবে আহিলোঁ। আৰু এয়া চাওক, প্ৰথমতে এনেকৈ সোমাই প্ৰথমতে এয়া পায়, এয়া হৈছে ইছা খানৰ মকবৰা। এনেকৈ সোমাই গ'লোঁ, প্ৰথমতে ধৰিব পৰা নাই কি আছিলে। তাৰপৰা দেখিলোঁ বহুত ধুনীয়াকৈ বনাই থোৱা আছে। এয়া আগৰ সম্ৰাটৰ দিনৰে এটা মনুমেণ্ট হয় মকবৰা হয়। আৰু ইমান ইয়াৰ কাৰুকাৰ্য ধুনীয়া, আচলতে অকণমান সময় লৈ পেলাই মানুহ ইয়ালৈ আহে। ইয়াৰ প্ৰাকৃতিক দৃশ্যৰ লগতে ইয়াৰ যিটো স্থাপত্য সেইটো চাবৰ বাবে, আৰু কিছু সময় ইয়াতে স্পেণ্ড কৰে নিজৰ কোৱালিটি টাইম। আমাৰ হাতত অকণমান সময় কম আছিলে, সেইবাবে আমি লৰালৰিকৈ চাব লগা হ'ল। আৰু সেয়া ইছা খানৰ মকবৰা আছিলে। আৰু এইফালে পুনৰ আমি আমাৰ মেইন ভিউ পইণ্ট যিটো আমি বহুত দিনৰ পৰা ভাবি আছিলোঁ চাম, এয়া চাওক। ইয়াত ধুনীয়াকৈ ডিস্ক্ৰিপশ্যন দিয়া আছে কেতিয়া কেনেকৈ পুনৰ নিৰ্মাণ কৰা হৈছিল। এয়া বহুত ধুনীয়া হয় হুমায়ুনকা মকবৰা। এয়া আমাৰ এণ্ট্ৰি পইণ্টটো আছিলে হুমায়ুকা মকবৰা। ইয়াত দেখিছেনে কিমান পুৰণি দিনৰ দৰ্জা, কিমান ডাঙৰ কাঠৰ দৰ্জা। আৰু ইয়াতে এইফালৰ পৰা চব ভিউ পইণ্টটো কিছু কিছু তাজমহলৰ দৰেই লাগে। আৰু ইয়াত বহিবলৈও ধুনীয়াকৈ ব্যৱস্থা কৰি থোৱা হৈছে। দিল্লী গভৰ্ণমেণ্টে বৰ ধুনীয়াকৈ এইটো সজাই ৰাখিছে, মানে মেইনটেইন কৰিছে আৰু সকলোফালে সেউজীয়া ধুনীয়াকৈ গছ গছনি আৰু চাফ চিকুণতা অৱলম্বন কৰিছে। তেওঁলোকে চাফ চিকুণ ধুনীয়াকৈ লগতে মানে সকলোবিলাক ঠিক কৰি ৰাখিছে। আৰু এইফালে আমি ভিতৰত ওপৰলৈ উঠি আহিলোঁ, হুমায়ুকা মকবৰাত ওপৰলৈ উঠি আহিব পাৰি। তলৰ পৰা ওপৰলৈ উঠি আহিছোঁ, ইমান যে বতাহ মাৰিছিল। সেয়া আমি চাই মেলি পুনৰ এক ঠাইলৈ গৈছিলোঁ, সেয়া হুমায়ুকা মকবৰা চাই হৈ গ'ল। আৰু ইয়ে আহি গ'লোঁ দিল্লীৰ ফেমাছ আৰু সকলোৰে ফেমাছ সৰোজিনী মাৰ্কেট। মই আগতেও দিল্লীলৈ আহিছোঁ যদিও সৰোজিনী মাৰ্কেটত মোৰ সোমোৱা হোৱা নাছিলে। বেলেগ বেলেগ ঠাইবোৰ ঘূৰি ফুৰোঁতে সময়ৰ নাটনি হোৱাৰ বাবে সৰোজিনী মাৰ্কেট এবাৰ অহা নাছিলোঁ। কিন্তু এইবাৰ মই সৰোজিনী মাৰ্কেটলৈ অহাৰ ইয়াৰ সৰোজিনী মাৰ্কেট হৈছে শ্বপিং কৰি পেলাই আমি মেট্ৰ'ত উঠি পেলাই আমি আমাৰ হোটেলখনলৈ যাম, কিয়নো আমাৰ নেক্সট ডেষ্টিনেশ্যনৰ কাৰণে যিখন ট্ৰেইন আছিলে সেইখন আছিলে 7 বজাত। সেইকাৰণে লৰালৰিকৈ সৰোজিনী মাৰ্কেটত আমি অলপ সৰু সুৰা বজাৰ কৰি পেলাই ইয়াত মেট্ৰ'তে উঠি পেলাই আমি ভাবিলোঁ আমাৰ হোটেলৰ নিয়াৰেষ্ট ষ্টেচনটোলৈ যাওঁ। আৰু যোৱাৰ পিছত প্ৰচেছ আছে টিকেট কাটিব লাগে আৰু টিকেটটো এনেকৈ স্কেন কৰিব পাৰি অনলাইন টিকেট, যিহেতু ইয়াক কল্যাণে কৰিছিলে অকণমান দেৰি হৈ গৈছিলে। তাৰপিছত চল্ভ হৈ গ'ল, মানে স্কেনটো তেওঁলোকে ঠিক কৰি দিয়ে। স্কেনটো যদি লৰালৰিকৈ মানে কৰা নহয় বন্ধ হৈ যায়, কাৰণ ইয়াত মানে এইটো ষ্ট্ৰিক্ট এটা নিয়ম আৰু আছে। তাৰপিছত এতিয়া আমি ইয়াত যিহেতু যাবৰ কাৰণে পিংক লাইন থাকে, ব্লু লাইন এনেকৈ মিলাব লগা,
এতিয়া ধৰক আপোনালোকে যোনটো ঠাইলৈ যাবলৈ বিচাৰিছে সেই ঠাইখন হয়তো পিংক লাইনৰে মেট্ৰ'ত গ'লে নাপাবও পাৰে, সেইকাৰণে কানেক্টিং মানে থাকে পিংকৰ পৰা ব্লু ধৰক থাকে য়েল্ল' থাকে তেনেকৈ যাব পাৰে। আৰু এখন মই সেই মেট্ৰ' দেখালোঁ পিংক কালাৰ ৰৈ আছিলে, সেইখন আমাৰ নাছিলে। ইয়াৰ পাছতে আমাৰ মেট্ৰ'খন আহিছিলে, এনেকৈ উঠি কৰি আমাৰ নিজৰ নিয়াৰেষ্ট ষ্টেচন পাই গ'লোঁ। তাৰপিছতে ভাবিলোঁ মেট্ৰ' ষ্টেচনৰ ভিতৰতে থকা ধুনীয়া ধুনীয়া খাবলৈ পাই বস্তুবোৰ তাৰে কিবা খাওঁ, চুইট কৰ্ণ এনেকৈ কিবা কিবি বস্তু আমি টেষ্ট কৰিছিলোঁ, ভাল লাগে খাই। আৰু তাতে কিবা কিবি খাই আমি আমাৰ হোটেললৈ উভতি আহিছিলোঁ, কিয়নো আমাৰ ফাইনেল ডেষ্টিনেশ্যনৰ কাৰণে যাবৰ বাবে ট্ৰেইনখন আহি পালেহিয়ে। 7 বজাত দিল্লীৰ পৰা ট্ৰেইনখন আছিলে। গাইজ মোৰ ভিডিঅ'বোৰ প্লিজ চাই থাকিব আপোনালোকে, বহুত ধুনীয়া ধুনীয়া ঠাই আপোনালোকলৈ মই লৈ আহিম, আজিলৈ আহোঁ বা